আঙুলি সৰু লৰা কথা একদমেই নকবা একদমেই নকবা মহিলা সম্মান কৰিবা জাস্ট গেট আউট ফ্ৰম হিয়ার আপ কোন হে হামক এসে বলনে বালে গেট আউট ফ্ৰম হিয়ার নিকাল যাই আছে ছট পূজাক মই সম্মান কৰো যত কল্পনা আহিব তাত ছটক সম্মান হ'ব আৰু নহলে কল্পনাক নামাতিব यहाँ नवरात्र का अनुष्ठान होगा छठ का अनुष्ठान होगा हम जरूर आएंगे ठीक है नहीं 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 ये तो भूल अपनर छठ पूजा मैं सम्मान करूँ जब कल्पना आहिब तब छठक सम्मान हब और नहले कल्पनाक नामातिब कल्पनाक नामातिब कल्पनाक नामातिब छठर प्रति बेया कथा मैं शुनिब नोवारो आपनाक पाप लागिब भगवाने नकरक आपनार क्या अन्या हक माक मोर प्रार्थना आपुनी नाजाने छठर किमान शक्ति आसे भगवाने नकरक आपनार लगत किबा अन्याय हक मोर माले हेतु कामना जस्ट गेट आउट फ्रॉम हियर आप कौन है हम कैसे बोलने वाले गेट आउट फ्रॉम हियर निकल जाइए यहां से बाकी मैं मरमरे बुझाई आसो मैं निजे नागाऊ बेलेक गान छठ भक्ति गीत बेलेक कथा हेतु मैं गालू आपनालोकर रिक्वेस्ट मैं राखिलो हमने रखा आपकी बात भी हमने रखा या नबी सलाम अलैका रमजान भी मैं गाइसु बिहू गाइसु सकलोखिनिये गाइसु बट मोक आंगुली कथा नकब मैं नाभाविब यारे कोनोबा हेनेके नाभाविब मोक आंगुली सरु लरा कथा एकदमे नकबा एकदमे नकबा महिला सम्मान करिबा जय जय अखम पांडुबाखी राइजर सदा जय जय मय होय थाकक सदा मोक माति अना बाबे बहु बहु धन्यवाद শেষত অলপ মই মনৰ কথাখিনি কলোঁ তাৰ বাবে মোক বেয়া নাপাব কিন্তু বৰ্তমান সময়ত মৰম নিউ জেনেৰেশ্যনক মৰম আৰু অলপ অলপ এইটো মোৰ বাচ্চাবিলাকক দুটাৰ বেলেঞ্চ ৰখাটো জৰুৰী আৰু ভাইটিজনেও মোক বেয়া পাব নালাগে ঠিক আছে ভাইটিলৈও বহুত বহুত মৰম য'তে আছা তুমি মোক আঙুলি সৰু লৰা কথা একদমেই নকবা একদমেই নকবা মহিলা সন্মান কৰিবা জাষ্ট গেট আউট ফ্ৰম হিয়াৰ আপ কোন হে হামক এসে বলনে বালে গেট আউট ফ্ৰম হিয়াৰ নিকাল যাই আছে ছট পূজাক মই সন্মান কৰো যত কল্পনা আহিব তাত ছঠক সন্মান হব আৰু নহলে কল্পনাক নামাতিব ইয়া নৱৰাত্ৰৰ অনুষ্ঠান হ'গা ছট কা অনুষ্ঠান হ'গা হম জৰুৰ আহেগে ঠিক হে নাই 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 এইটো ভুল আপোনাৰ ছট পূজাক মই সন্মান কৰো যত কল্পনা আহিব তাত ছঠক সন্মান হব আৰু নহলে কল্পনাক নামাতিব কল্পনাক নামাতিব কল্পনাক নামাতিব ছঠৰ প্ৰতি বেয়া কথা মই শুনিব নোৱাৰো আপোনাক পাপ লাগিব ভগৱানে নকৰক আপোনাৰ কিবা অন্যায় হওক মাক মোৰ প্ৰাৰ্থনা আপুনি নাজানে ছঠৰ কিমান শক্তি আছে ভগৱানে নকৰক আপোনাৰ লগত কিবা অন্যায় হওক মোৰ মালে হেতু কামনা জাস্ট গেট আউট ফ্ৰম হিয়াৰ আপ কোন হে হামক এসে বলনে বালে গেট আউট ফ্ৰম হিয়াৰ নিকাল যাই আছে বাকী মই মৰমৰে বুজাই আছো মই নিজে নাগাও বেলেক গান ছঠ ভক্তি গীত বেলেক কথা হেতু মই গালো আপোনালোকৰ ৰিকুৱেষ্ট মই ৰাখিলো হামনে ৰখা আপকি বাত ভি হামনে ৰখা ইয়া নবী সালাম আলাইকা ৰমজান ভি মই গাইছো বিহু গাইছো সকলোখিনিয়ে গাইছো বাট মোক আঙুলি কথা নকব মই নাভাবিব ইয়াৰে কোনোবা হেনেকে নাভাবিব মোক আঙুলি সৰু লৰা কথা একদমেই নকবা একদমেই নকবা মহিলা সন্মান কৰিবা জয় অসম পাণ্ডুবাসী ৰাইজৰ সদায় জয় জয় ময় হৈ থাকক সদায় মোক মাতি অনাৰ বাবে বহু বহু ধন্যবাদ শেষত অলপ মই মনৰ কথাখিনি কলোঁ তাৰ বাবে মোক বেয়া নাপাব কিন্তু বৰ্তমান সময়ত মৰম নিউ জেনেৰেশ্যনক মৰম আৰু অলপ অলপ এইটো মোৰ বাচ্চাবিলাকক দুটাৰ বেলেঞ্চ ৰখাটো জৰুৰী আৰু ভাইটিজনেও মোক বেয়া পাব নালাগে ঠিক আছে ভাইটিলৈও বহুত বহুত মৰম য'তে আছা তুমি